আশা কৰো ভালে আছে। ইণ্ডাষ্টমেণ্ট ব্লগ সদৰ স্বাগত আছে। আপোনালোকলৈ লৈ আহিলোঁ এটি নতুন ব্লগ। এই আমাৰ ব্লগৰ হ'ল কলেজৰ কালচাৰ ৰেলি। তাত আমি মানে জাতি জনগোষ্ঠী হ'ম, তো তাত আমাৰ আমি নেপালী হ'ম। চ' সকলোৱে মানে চাৰিজন চাৰিজন বেলেগ বেলেগ জাতিৰ হ'ব, তো তাত আমি নেপালী হ'ম। তো সেইটোৰ কাৰণে ভাবিলোঁ আপোনালোকক এই ব্লগটো দেখুৱাওঁ, আমাৰ কলেজত কালচাৰ ৰেলি কেনেকুৱাকৈ হয়। তো আহক আপোনালোকক দেখুৱাওঁ। তো গাইজ, মই ৰেডি হৈ গ'লোঁ, এয়া মোৰ নেপালী লুক। তো আমি এতিয়া যাম। আৰু মোৰ ফ্ৰেণ্ডজনীক মই ৰখি আছোঁ, তাই মানে অহা এনেই, চ' এইটোৰ কাৰণে আমি এতিয়া ৰখি আছোঁ। তাই আহিলে আৰু যাওঁ আৰু আপোনালোককে দেখুৱাই চাওঁ। তো গাইজ, আমি ওলাই আহিলোঁ। এতিয়া মোৰ লগত আছে মুস্কান। আমি এতিয়া গৈ আছোঁ হাইৱে'ত, তাতে মানে ই ৰিক্সা লৈ ল'ম আৰু তাৰপৰা কলেজ যাম। তাত গৈ আৰু মানে কালচাৰেলি ষ্টাৰ্ট হ'ব আমাৰ। গাইজ, এই আমাৰ ফ্ৰেণ্ড, লগ পালোঁ হাইৱে'ত। আমি বিলবিলি উঠি এতিয়া আহি আছোঁ। তো গাইজ, আমি কলেজ আহি পালোঁ। এয়া আমাৰ কলেজ। চ' সকলো ছোৱালীবোৰে মানে এই ৰেডি হৈ আছে তাতে। তো আমি এতিয়া গৈ আছোঁ। কি হবি তহঁতে? দেউৰীজ, এইবিলাকে দেউৰীজ হ'ব, এইবিলাকে তিৱা, এই দাদা কাৰ্বিও আছে, এইবিলাক গাইজ, এইবিলাক আমাৰ কলেজৰ কত হৈছে, কিমান কি কি হ'ব, মানে সকলোৱে ৰেডি হৈ হৈ ওলাই আহিছে। ইয়াতে আৰু ফাংচন হৈ গ'ল ন, এইটোৰ কাৰণে এইবিলাক চেয়াৰ। আমাৰ নেপালী, এয়া চব আছে ইয়াত। গাইজ, এয়া আমাৰ কইনা, কইনা আমাৰ লগতে আছে। আৰু এইজনী কইনাৰ লগত বহিব নেকি? এইবিলাক চব মানে কাৰ্বি, আমাৰ মানে জাতি জনগোষ্ঠী টিম হৈছে ইয়াত, সকলোৱে আছে আৰু। এইটো আমাৰ ফ্ৰেণ্ড হয় দৰ্শনা, অ বগা হ'ব বোলে ৰাই। তো গাইজ, আমাৰ এইখিনিৰ পৰাই সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ হৈ গ'ল। ইয়াত আমাৰ সকলো ছাত্ৰ ছাত্ৰী বজালি উচ্চতৰ মাধ্যমবিলাক প্ৰায়ভাগে অংশগ্ৰহণ কৰিছে। এয়া এন চি চিৰ হয় এইটো। তাত আছে বিদ্যালয়ৰ সাপ্তাহিক তিনি বিহুৰ প্ৰদৰ্শনী আছে। ইয়াত মানে বিহুৰ তিনি ধৰণৰ আছে। এই ৰঙালী বিহু প্ৰদৰ্শনী আছে, আপোনালোকে সকলোকে চাই যাওক। এইবিলাক ধুনীয়া ধুনীয়া ছোৱালী চাওক। ইয়াত ভোগালী বিহুৰ প্ৰদৰ্শনী, আকৌ এই পিছপিনে আছে। ইয়াত এই ছোৱালীবিলাকে পিঠা বনাই আছে, দেখিছে গাইজ, খাবই পাৰিব। ইয়াত এই ল'ৰাটো কি বৰ হৈছে ক'বই নোৱাৰো। ইয়াতে বিবাহৰ দলৰ প্ৰদৰ্শনী আছে গাইজ, এইটো নাৰিকল চাৰিকল লৈ লৈছে আৰু সকলোৱে। ইয়াত দৰা কইনা, অ' মাই গড, ভালেই লাগিছে চাই ইহঁতক। এইবিলাক সকলো ছাত্ৰ ছাত্ৰী আমাৰ ইয়াত আছে, অলপ অলপ আৰু সকলোকে দেখুৱাইছোঁ। এয়া কৰোণাত যি মানে পেচেণ্ট, কৰোণাত যি অৱস্থা হৈছিল সেইটোৰ ওপৰত ছায়েন্সৰ ছেকেণ্ড ইয়াৰ ষ্টুডেণ্টবিলাকে কৰিছে, মানে এয়া সকলোৱে ইয়াত আছে। চ' সকলোৱে ডক্টৰ ড্ৰেছ পিন্ধি আহিছে, কিছুমানে নাৰ্ছৰ ড্ৰেছ, কিছুমানে পুলিচ হৈ আহিছে, ভালেই কৰিছে ইহঁতে। এয়াতোতো দৰা কইনাৰে আছে প্ৰায়ভাগ। ইয়াত এয়া নেপালী হৈছে ইহঁত। আৰু ইয়াত আমাৰ জাতি জনগোষ্ঠীবিলাক আছে, এইটো ময়ো আছোঁ চাগে, এইটো মই। আৰু এইবিলাক হ'ল স্বচ্ছ ভাৰতৰ। একদম কলা গাইজ, বড়
পানি দিয়ে দে আর হাই হাই গাইজ আমার ইয়াতে আমার মানে সমাপ্ত হল আর এক চক লুকে আছে যেতিয়া আমি ঘরলে হল আর মানে ঘরলে গে আসু বহু হল আর নোহার আর ঘরলে যাও গাইস যাও গাইস ঘরলে হল আর আমার রেডি কমপ্লিট মই গাঁলো ভাত খালো এন্ড এতিয়া অলপ রেস্ট লৈ আছো আর ভিডিওটো মই ইয়াতে সমাপ্ত করো আপনাদের যদি মোৰ ভিডিওটো চাই ভাল পাইছে তেতিয়া হলে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করবলে নাপাহৰিব বাই।